কেনেকে 16টা বছৰ আমি পাৰ কৰিলোঁ এটো আমি নিজেও নাজানো কিন্তু এটা বস্তু মই ডেফিনেটলি ক'ব বিচাৰো যে আমাৰ মানে এই 16টা বছৰ পাৰ কৰাত আৰু সাকসেসফুলি পাৰ কৰাত ক্রেডিট কিন্তু মই অসমবাসী আৰু আমাৰ দৰ্শকক দিব বিচাৰিছোঁ লগতে আমাৰ গোটেই টিম কাৰণ আজি দিনটো আমাৰ কাৰণে বহুত 30 অক্টোবৰ আমাৰ কাৰণে এটা দুখৰ দিনো আছিলে সো তেওঁলোকৰ জুন পৰিয়ালে সেই দিনটোৰ বিভীষিকাময় দিনটো নিজৰ চবক আত্মীয়ক হেৰাইছে সেই দিনটোৰ কথা এতিয়াও ভাবিলে আমাৰ কাৰণে এটা বহুত দুখৰ দিন হয় কিন্তু সেই দিনটোতে আমি ডিৱাই 365ে ডিচাইড কৰিছিলোঁ যে আমি অন এয়াৰ যাম কাৰণ আমি বিচাৰিছিলোঁ যে আমাৰ টীম আমি চবেই বিচাৰিছিলোঁ যে অসমবাসী যেন প্ৰতিটো মুহূৰ্তৰ আমি সেইদিনাৰ খবৰ আৰু তাৰ পিছৰ খবৰবিলাক আমি সততাৰে দিব পাৰোঁ আৰু সেনেকৈ কৰি আমি 16টা বছৰ কটালোঁ আৰু এতিয়ালৈকে আমাৰ যিটো আছিলে নিৰ্ভীক নিৰপেক্ষৰ বিশ্বস্ত বা বাতৰি এইটো আমাৰ লাইন হয় আৰু এইটো আমি বিশ্বাস কৰোঁ সেই বিশ্বাসেৰে এতিয়াও আমি আগুৱাই যাম আৰু অসমবাসী আৰু গোটেই ভাৰতবাসীক আমি আশীৰ্বাদ বিচাৰিছোঁ আৰু আমাক যেন আকৌ আৰু আগুৱাই যাবলৈ আমাক হেল্প কৰে আৰু চায় আমাক ধন্যবাদ কেনেকৈ 16টা বছৰ আমি পাৰ কৰিলোঁ এইটো আমি নিজেও নাজানো কিন্তু এটা বস্তু মই ডেফিনেটলি ক'ব বিচাৰোঁ যে আমাৰ মানে এই 16টা বছৰ পাৰ কৰাত আৰু সাকসেসফুলি পাৰ কৰাত ক্ৰেডিট কিন্তু মই অসমবাসী আৰু আমাৰ দৰ্শকক দিব বিচাৰিছোঁ লগতে আমাৰ গোটেই টীম কাৰণ আজিৰ দিনটো আমাৰ কাৰণে বহুত 30 অক্টোবৰ আমাৰ কাৰণে এটা দুখৰ দিনো আছিলে সো তেওঁলোকৰ জুন পৰিয়ালে সেই দিনটোৰ বিভীষিকাময় দিনটো নিজৰ চবক আত্মীয়ক হেৰাইছে সেই দিনটোৰ কথা এতিয়াও ভাবিলে আমাৰ কাৰণে এটা বহুত দুখৰ দিন হয় কিন্তু সেই দিনটোতে আমি ডিৱাই 365ে ডিচাইড কৰিছিলোঁ যে আমি অন এয়াৰ যাম কাৰণ আমি বিচাৰিছিলোঁ যে আমাৰ টীম আমি চবেই বিচাৰিছিলোঁ যেন অসমবাসী যেন প্ৰতিটো মুহূৰ্তৰ আমি সেইদিনাৰ খবৰ আৰু তাৰ পিছৰ খবৰবিলাক আমি সততাৰে দিব পাৰোঁ আৰু সেনেকৈ কৰি আমি 16টা বছৰ কটালোঁ আৰু এতিয়ালৈকে আমাৰ যিটো আছিলে নিৰ্ভীক নিৰপেক্ষৰ বিশ্বস্ত বা বাতৰি এইটো আমাৰ লাইন হয় আৰু এইটো আমি বিশ্বাস কৰোঁ সেই বিশ্বাসেৰে এতিয়াও আমি আগুৱাই যাম আৰু অসমবাসী আৰু গোটেই ভাৰতবাসীক আমি আশীৰ্বাদ বিচাৰিছোঁ আৰু আমাক যেন আকৌ আৰু আগুৱাই যাবলৈ আমাক হেল্প কৰে আৰু চায় আমাক ধন্যবাদ